ওজাই ডবগাত বিধংসী অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। সেই খবৰ আমি আপোনালোকক এবাৰ জনাইছো। হাছিয়ানপুৰ আলী কলেজৰ চৌহদত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। ওজাৰ ডবকাত বিধ্বংসী অগ্নিকাণ্ড, সেই খবৰ আমি আপোনালোকক জনাইছো। দৃশ্যাংশ দেখুৱাইছো। তাৰ সমান্তৰালভাৱে ছোৱালী হোষ্টেলৰ ৱাৰ্ডেনৰ ঘৰত অগ্নিকাণ্ডৰ সূত্ৰপাত হয়, যদি সম্পূৰ্ণৰূপে ভস্মীভূত হয় এটা গোহালি ঘৰ অগ্নিকাণ্ডৰ ফলত। এটি পশুধনৰো মৃত্যু হৈছে, বৰ্তমানলৈকে জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন কৰে পৰৱৰ্তী সময়ত, কিন্তু কেনেদৰে জ্বলিছে দেখুৱাইছো। হাজি আনফুৱালী কলেজ চৌহদত এই অগ্নিকাণ্ডৰ ঘটনা। উল্লেখ্য যে ছোৱালী হোষ্টেলৰ ৱাৰ্ডেনৰ ঘৰত অগ্নিকাণ্ডৰ সূত্ৰপাত হয়, জুই সম্পূৰ্ণৰূপে ভস্মীভূত হয়। কিবা ক্ষয় ক্ষতি এটা নিয়ন্ত্ৰণ হৈছে, এটা নিয়ন্ত্ৰণত আহিছে।